এতিয়া আমি হাৱা মহল চাবলৈ গৈ আছোঁ, যন্ত্ৰ মন্ত্ৰ চাবলৈ, তাৰপাছত গৈ আছোঁ মিৰৰ মিউজিয়াম চাবলৈ, আৰু লগতে হৰৰ মিউজিয়াম আছে, এইবিলাক চাবলৈ গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ। এয়া আমি এতিয়া যন্ত্ৰ মন্ত্ৰ আছোঁ, যন্ত্ৰ মন্ত্ৰ ভিডিঅ'খন দেখাই আছোঁ, কেনেকৈ মানে আগতে টাইমটো কাউণ্ট কৰিছিলে। হাই ফ্ৰেণ্ডছ, আৰু আমি আৰু মই আজি জয়পুৰত পিংক চিটিত আছোঁ, আৰু পিংক চিটিত মই যন্ত্ৰ মন্ত্ৰ মানে চাই আছোঁ। কেনেকুৱা নাম বা এইটো মেথছৰ চলিউশ্যন লাগি আছে নেকি? কি বুজিছা কোৱাচোন? যন্ত্ৰ মন্ত্ৰৰ ভিতৰতো কি আছে কৈ দিয়া, একো বুজি নাই পোৱা। চিনাকি হৈছা নেকি? যন্ত্ৰ মন্ত্ৰ উইজৰ কি আছিলে চাগে না কুকুৰ আছিলে আমি ইয়াৰ পৰা গৈ আছোঁ ৰাজস্থানী খাবলৈ, মানে লাঞ্চ কৰিবলৈ। আমাৰ থালি আহি গ'ল ৰাজস্থানী থালি, পাঞ্জাৱী থালি, আমি এতিয়া টেষ্ট কৰি খাইছোঁ কেনেকুৱা হয় ইয়াৰ লোকেল টেষ্ট।
প্রেসিডেন্টের লগত তোমার কেনে আছে চলো বলি অকন ভিডিও করবলে রে কিয়া বাত হে মাইকেল জ্যাকসন নে মেরি আমি পালোহি এইটো হৰৰ মিউজিয়াম বহুত গড ভয় লাগিব আৰু এইফালে আছে কোনফালে ৰাস্তা আছে বা ঠাণ্ডা আছে হাতটো লগাই লগাই গ'লে ভালে আমি ৰাস্তাত হেৰাই গৈছোঁ ৰাস্তাটোত হেৰাই গৈছোঁ সেইটো নহয় মিউজিয়ামটো হয় নেকি ৰেড ৰেড হৈ গৈছে এখন এখন এনে খোলাহে Yeah.